নমস্কাৰ অসম চৰকাৰৰ কৰ্মচাৰীলৈ পুৰণি পেঞ্চন অৰ্থাৎ ৰ পি এ সম্পৰ্কত এক গুৰুত্বপূৰ্ণ শেহতীয়া খবৰ আহিছে এইখন এখন অসম চৰকাৰৰ ফালৰ পৰা প্ৰকাশ পোৱা এখন জাননী জাননীখন হৈছে গভৰ্ণমেণ্ট অফ আছাম এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম ট্ৰেইনিং পেঞ্চন এণ্ড পাব্লিক ৰিভেন্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা প্ৰকাশ পাইছে আৰু এইখন এখন শেহতীয়া জাননী জাননীখনৰ বিষয়বস্তুটো আমি আপোনালোকক দেখাব বিচাৰিছোঁ আৰু জাননীখনৰ বিষয়বস্তুটো হৈছে ৰিগাৰ্ডিং পিটিশ্যন ছাবমিটেড ফৰ ৰেষ্টোৰেশ্যন অফ অ'ল্ড পেঞ্চন স্কীম ইনষ্টিউট অৱ নিউ পেঞ্চন স্কীম ইন ৰেচপেক্ট অৱ দি ৰিটায়াৰ্ড এণ্ড ছাৰ্ভিং টিচাৰ্ছ এণ্ড এমপ্লয়িজ অৰ্থাৎ অৱসৰপ্ৰাপ্ত শিক্ষক আৰু কৰ্মৰত শিক্ষকৰ ক্ষেত্ৰত পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰিবৰ কাৰণে কোৱা হৈছে আৰু এন পি এছ ব্যৱস্থাৰ দূৰ কৰি আৰু আহিছে দি সার্ভিস টু দি গভ অফ আসাম ডিপার্টমেন্ট অফ স্কুল এডুকেশন জনতা ভবন দিসপুর রেফারেন্স নম্বর দিছে আপনাদের লিখিছে ইয়াত লিখিছে উইথ রেফারেন্স টু দি সাবজেক্ট সাইটেড এবোভ আই এম ডাইরেক্টড টু ফরওয়ার্ড হিয়ার উইথ দি লেটার আন্ডার রেফারেন্স টু রিসিভ ফ্রম ফাইনেন্স বাজেট অর্থাৎ ফাইনেস পৰা যখন লেটার পাইছে তার কপিও দিছে ডিপার্টমেন্ট রিগার্ডিং দি পিটিশন পিটিশন সম্পর্ক সাবমিটেড বা আসাম হাই স্কুল টিচার্স এসোসিয়েশন হাই স্কুল টিচার্স এসোসিয়েশন এন্ড আসাম আসাম এলিমেন্টারি রিটায়ার্ড টিচার্স এমপ্লয়িজ আসাম এলিমেন্টারি রিটায়ার্ড টিস এমপ্লয়ীর প্রদান করা হয়েছে কি করেন রেজিস্ট্রেশন অফ ও পি এস ইনস্টিউট অফ এন পি এনপিএস অর্থাৎ এনপিএস দূর করে ওপিএস প্রবর্তনের ক্ষেত্রে ইউ আর রিকেড টু রিচিভ দি মেটাৰ এণ্ড প্ৰভাইড ইয়'ৰ ডিপাৰ্টমেণ্টছ ভিউ অৰ্থাৎ ৰিচিভ কৰিবৰ কাৰণে কৈছে ডিপাৰ্টমেণ্টৰ ভিউ বিচৰা হৈছে অনি মেটাৰ ডাইৰেক্ট টু দি ফাইনেন্স বাজেট ডিপাৰ্টমেণ্ট ফৰ নেচেচেৰী একচন আপোনালোকে নিশ্চয় বুজি পাইছে দ্বিতীয়টো খবৰ লৈ আহিছোঁ দুহেজাৰ ষোল্ল চনৰ এক জানুৱাৰীৰ পৰা এক জুলাই দুহেজাৰ পঁচিছৰ ঠিক আগৰ দিনলৈকে যিসকল কৰ্মচাৰী অৱসৰ গ্ৰহণ কৰিব তেওঁলোকে এটা ইনকিমেণ্ট লাভ কৰিব অৰ্থাৎ ত্ৰিছ জুন বা একত্ৰিছ ডিচেম্বৰত অৱসৰ যিসকলে গ্ৰহণ কৰিব বা গ্ৰহণ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত এটা এক্সট্ৰা ইনক্ৰিমেণ্ট তেওঁলোকৰ পেঞ্চনৰ লগত তেওঁলোকে লাভ কৰিব অৰ্থাৎ তেওঁলোকে এদিনৰ কাৰণে এটা ইনক্ৰিমেণ্ট লাভ নকৰে জুলাই ইনক্ৰিমেণ্টত ত্ৰিছ জুনত অৱসৰপ্ৰাপ্তসকলে আৰু একত্ৰিছ ডিচেম্বৰত অৱসৰপ্ৰাপ্তসকলে এক জানুৱাৰীত ইনক্ৰিমেণ্ট নাপায় গতিকে দেশৰ লাখ লাখ কৰ্মচাৰীৰ বাবে বিশেষতঃ কেন্দ্ৰীয় চৰকাৰৰ বিশাল ধমাকৈ তেওঁলোকৰ কৰ্মচাৰীসকলৰ কাৰণে নতুন নিয়মৰ অধীনত বেতন বৃদ্ধিৰ ঠিক পূৰ্বে ত্ৰিছ অথবা ত্রিশ জুন অথবা একত্রিশ ডিসেম্বর পূর্বে যখন কর্মচারী অবসর গ্রহণ করবো এই সুবিধা লাভ করব গতি এটারপাড়া কেন্দ্রীয় সরকার কর্মচারীর ক্ষেত্রে এটি সুখবর আহিল কেন্দ্রীয় সরকারের কর্মচারী সকলের ন্যাশনেল ইনক্রিমেন্ট দিয়ার সিদ্ধান্ত লৈছে লোশনেল ইনক্রিমেন্ট যাতে এই সকল কর্মচারী পেনশনের গণনা ইয়ার নিখতে হয় তোল্চয় গম পাইছে ত্রিশ জুন যখন কেন্দ্রীয় চরকার কর্মচারী অবসর হয় এক জুলাই ইনক্রিমেন্ট না এটারপাড়া সেই পেনশনের গণনা করা হবো একত্ৰিছ ডিচেম্বৰত যিসকল অৱসৰ গ্ৰহণ কৰিছিলে বা কৰিব তেওঁলোকৰ এক জানুৱাৰী যিটো ইনক্ৰিমেণ্ট সেইটো তেওঁলোকৰ পেঞ্চনৰ লগত গণনা কৰা হ'ব আৰু প্ৰতিবছৰৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এক জানুৱাৰী আৰু এক জুলাইৰ পৰা তেওঁলোকে যিটো ইনক্ৰিমেণ্ট লাভ কৰে ভাত্তা লাভ কৰে ইয়াৰ ফলত গণনাৰ পূৰ্বে বাৰ্ষিক ইনক্ৰিমেণ্ট সুবিধা তেওঁলোকে লাভ কৰে কিন্তু যিসকল কৰ্মচাৰীয়ে এটা মাত্ৰ দিনৰ কাৰণে সেই সুবিধাটো নোপোৱাকৈ তেওঁলোক অৱসৰ গ্ৰহণ কৰে তেওঁলোকৰ ক্ষেত্ৰত মহামান্য উচ্চতম ন্যায়ালয়ৰ এটা শেহতীয়া ৰায়দান আহিছে যাৰ ফলত তেওঁলোক উপকৃত হ'ব পাৰিব আৰু তেওঁলোকৰ পেঞ্চনৰ লগত পৰৱৰ্তী তেওঁলোকে যিখিনি টকা পাব তাৰ ক্ষেত্ৰত এইখিনি গুৰুত্বপূৰ্ণভাৱে বিবেচিত হ'ব আৰু তাক প্ৰদান কৰা হ'ব চৰকাৰৰ নতুন সিদ্ধান্তৰ ফলত মহাগ ভাৰ্তা বৃত্তিৰ